আজি আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী তথা অবৈধ সৰবৰাহ বিৰোধী দিৱস। তেনেকুৱা দিনতেই আজি ডিজিপি গৰাকীয়ে কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। কোটি টকাৰ এবছৰৰ ভিতৰত ড্ৰাগছ প্ৰায় আমি কৰায়ত্ত কৰিছোঁ আৰু জ্বলাই দিছোঁ আৰু 3000তকৈ বেছি কেছ আমি ৰেজিষ্টাৰ কৰিছোঁ, 5000তকৈ বেছি মানুহ আমি এৰেষ্ট কৰিছোঁ আৰু সোনকালে ওলাই যাবলৈ দিয়া হোৱা নাই। তেওঁলোকক যথেষ্ট টাইটকৈ ৰখা হৈছে, তেওঁলোকৰ এগেইনষ্টে আমি বৰ ভালকৈ আমি এফএফ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু এয়া আছিলে শেহতীয়া কিছু কথাৰ লগতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে তেওঁলোকৰ শেহতীয়া কিছু কামৰ বিষয়ে জনালে। এই মুহূৰ্তত আমি ষ্টুডিঅ'ত সংযুক্ত হৈছোঁ মানৱ অধিকাৰ কৰ্মী তথা বিশিষ্ট সমাজকৰ্মী ডক্টৰ দিব্যজ্যোতি শইকীয়াৰ সৈতে। মই শইকীয়া ডাঙৰীয়াক স্বাগতম জনালোঁ অনুষ্ঠানৰ মাজলৈ। বিভিন্ন কথা পাতিবলগীয়া আছে, বিশেষকৈ আজিৰ দিনটোৰ বিষয়ৰ লগতে আপুনি বিগত সময়ছোৱাত এই বিষয়সমূহক লৈ যেনেধৰণে কাম কৰি আছে, কিমানখিনি সফল হৈছে, ক'ত বেছি কাম কৰিবলগীয়া হৈছে, ক'ত আচলতে বেছি কষ্ট কৰিবলগীয়া হৈছে ইত্যাদি। কিন্তু আজিৰ দিনটোৰ তাৎপৰ্যটো অলপমান আপোনাৰ পৰা প্ৰাৰম্ভিকতে জানিম যে কি কাৰণে ইম্পৰ্টেণ্ট আৰু বিশেষকৈ অসম কিমান ক্ষতিগ্ৰস্ত হৈছে ড্ৰাগছৰ ফলত। আজি 26 জুন 1987 চনত ইউনাইটেড নেশ্যনছে সমগ্ৰ বিশ্বৰ বাবে এই দিৱসটো উদযাপন কৰিবৰ কাৰণে ঘোষণা কৰিছিলে আৰু 1989 চনৰ পৰা, মানে 87ত আৰম্ভ কৰা হৈছিল আৰু 89ৰ পৰা সমগ্ৰ বিশ্বত এই দিৱস উদযাপন কৰা হৈছে। বিশেষকৈ আজি কেৱল ড্ৰাগছ যিসকলে গ্ৰহণ কৰে বা ড্ৰাগছৰ বিৰোধী দিৱসেই নহয়, অবৈধভাৱে ড্ৰাগছ যি সৰবৰাহ কৰে, ইলিচিয়েট ট্ৰাফিকিং ড্ৰাগছ, তাৰ বিৰুদ্ধে এই দিৱস। আৰু এইটো যথেষ্ট তাৎপৰ্যপূৰ্ণ কথাটো এনেকুৱা, ইউনাইটেড নেশ্যনছে কি কাৰণে আৰম্ভ কৰিবলগীয়া হ'ল যে দুটা ছাবজেক্ট কৰা হৈছে, যে এটা যে ড্ৰাগছ গ্ৰহণকাৰীসকলৰ বিৰুদ্ধে এটা সজাগতা বা ইয়াৰ বিৰুদ্ধে ড্ৰাগছ লোৱাৰ বিৰুদ্ধে আৰু সৰবৰাহৰ বিৰুদ্ধে, তাৰমানে ড্ৰাগছ আমি সাধাৰণ লোকে ল'ব নালাগে তাৰ সজাগতা, আৰু দ্বিতীয়তে এই যে পেডেলাৰৰ পৰা আৰম্ভ কৰি যি একেবাৰে ড্ৰাগছৰ মাফিয়া তেওঁলোকক কেনেকৈ ৰোধ কৰিব পাৰি। ইয়াৰ কাৰণ হৈছে যে বিশেষকৈ মানে আমেৰিকা যুক্তৰাষ্ট্ৰত সেই সময়ত 80ছত, মানে তাৰ আগতেওতো নিচা মানুহে গ্ৰহণ কৰিছিলে, কিন্তু 80ছত প্ৰায় এনেকুৱা হৈছে বিশ্বত যে ড্ৰাগছ হওক বা অন্যান্য নিচা হওক, এইবিলাকে মানুহৰ সমাজক বিশৃংখল কৰি তুলিছে আৰু মানৱতা নোহোৱা হৈ পৰিছে আৰু মানে ব্যক্তিগত জীৱনৰ লগতে সাংঘাতিকভাৱে সামাজিক জীৱন প্ৰভাৱিত হৈছে। সেইকাৰণে আজি এই দিনটো তাৎপৰ্য আছে যে এনেকুৱা দিন উদযাপিত কৰিব লাগে। আৰু ইয়াৰ লগতে মই এটা কথা কওঁ যে কেৱল যে আজিৰ দিনটো 26 জুনেই যদি আমি উদযাপন কৰোঁ বা ইয়াৰ বিৰুদ্ধে আমি মাত মাতোঁ, কিন্তু বাকী যে আমি 365 দিনত নীৰৱে থাকিম, বহুতে থাকেও, যে এনেকুৱা কিন্তু উচিত নহয়। যিসকলে আমি ইয়াৰ বিৰুদ্ধে কাম কৰোঁ আৰু সাধাৰণ জনতাই আৰু বিভিন্ন ছেক্টৰত যিসকলে কাম কৰে তেওঁলোকৰ কিন্তু বিশেষকৈ অভিভাৱকসকলৰ দায়িত্ব আৰু কৰ্তব্য আছে সদায় সজাগ আৰু সচেতন হৈ থকাৰ। হয়, ঠিক আছে। এতিয়া মই আপোনাৰ পৰা এটা কথা জানিম যে আমি বাতৰি সংগ্ৰহ কৰোঁ, আমি যেতিয়া আৰক্ষীয়ে অভিযান চলায় তেতিয়া আমি বাতৰিসমূহ দেখি আছোঁ, আমি নিজেই সম্প্ৰচাৰ কৰোঁ, লগতে ইতিমধ্যে আমি কৈছোঁ যে কেইবাবাৰো আমাৰ সাংবাদিকে আৰক্ষীক কিছু খবৰ দিছে, তেওঁলোকে যেতিয়া খবৰ পায় যে এনেধৰণে সৰবৰাহ কৰিছে বা কাৰোবাক এনেকৈ যোগান ধৰা হৈছে, আৰক্ষীক খবৰ দি আৰক্ষীয়ে তাত গৈ অভিযান চলাইছে। এতিয়া আপোনালোকে দীৰ্ঘ সময়ৰ পৰা কাম কৰি আছে এই ড্ৰাগছ বিৰোধী গোটেই অভিযানটোৰ আছুতীয়াকৈ, বেলেগকৈ, যদিও আপোনালোকে বিশেষ তেনেধৰণে পাব্লিচিটি বিচৰা নাই, কিমান ভিতৰলৈ শিপাইছে প্ৰথম কথা অসমত? আমি যিখিনি আপাতদৃষ্টিত দেখি আছোঁ সেইখিনিয়ে এনে তাতকৈ আৰু বেছি ভয়ংকৰভাৱে শিপাইছে? অতি ভয়ংকৰ। ভয়ংকৰ মানে এই দিশটোত কেনেকুৱা হৈছে, মই এখন যদি ডিষ্ট্ৰিক্ট এতিয়া নাম ক'লে ভাল হ'বনে নহয় তথাপিতো কৈয়ে দিছোঁ, ধৰক ছাপ'জ তিনিচুকীয়া ডিষ্ট্ৰিক্ট, অফিচিয়েল হিচাপ মতে, অফিচিয়েল দেই, পাৰ ডে 2 কোটিৰ পৰা 3 কোটি, কেতিয়াবা কোনো মাহত 4 কোটিও চুৱে। আৰু এই যে ক্ৰয় কৰে পাৰ ডে, মানে কেতিয়াবা কোনোবা পাৰ ডেত গুচি যায়, তাৰমানে মান্থটোতো হয় কোটিত যায়, মানে 1 কোটিটো পাৰ ডেত যায় কেতিয়াবা এদিনত। এইটো অফিচিয়েল, মই কোৱা কথা নহয়, মই যেতিয়া প্ৰশাসনৰ লগত কথা পাতিছোঁ তেতিয়া কয় যে কোনোবা দিনত ইমানো চুইছিলে, এতিয়া কমিছে, মাজত চুইছিলে দেই। এতিয়া কথাটো হ'ল যে মানে এই যে ঘটনাটো ঘটিছে এইটো কোনোবা একদম সাংঘাতিক, কিন্তু
ভিতৰ কথাটো যে চহৰত নহয় চহৰত কম কোন গাঁৱত গাঁৱত জিবিলাক আমি খিলঞ্জীয়া অসমীয়া বুলি কওঁ জি মানে জি তেজে যুবসামে কি কৰিব লাগে কাম কৰিব লাগে দেখৰ কাৰণে মানুহৰ কাৰণে নিজৰ কাৰণে সমাজৰ কাৰণে তেনে লোকে কি কৰিছে দিনে ৰাতিয়ে ড্ৰাগছ গ্ৰহণ কৰিছে আপুনি সাংঘাতিক ধৰণে গাঁও অঞ্চলত খিপাইছে আৰু ভাবিব নোৱাৰিব আৰু কিছুমান এনে মানুহ আছে এনে ব্যক্তি আছে তেওঁলোকে কানি গ্ৰহণ কৰে তেওঁলোকে কিন্তু বেলেগক আপোনাৰ ধৰ্মৰ জ্ঞান দিয়ে মানে আধ্যাত্মিক জ্ঞান দিয়ে তেনেকুৱা লোকো জড়িত আছে এতিয়া কমিছে আজি আজি ধৰক ছমাহমানৰ পৰা অলপমান কমিছে কিন্তু আপুনি ভাবিব নোৱাৰিব যে এনেকুৱা আমি মানে বাহিৰত কিছুমান ক'বলৈ অসুবিধা মইতো বহুত দিন মিডিয়াৰ লগত কথাও পতা নাই লৈও যোৱা নাই আমি কেম্পেইনিঙত যাওঁতে মানুহক বুজাওঁতে কিয় যে কেতিয়াবা কাম কৰিবলৈ আমাৰ অসুবিধা হয় প্ৰচাৰ বেছি কৰিলে প্ৰথমতে হ'ল বেমাৰটোক আমি চিকিৎসাটো আৰম্ভ কৰিব লাগিব আমাক প্ৰচাৰ লাগিব কিয় প্ৰচাৰৰ পৰা মানুহে প্ৰেৰণা পাব বা বহুত মানুহ আগবাঢ়ি আহিব কাম কৰিব এইখিনি লাগিব প্ৰচাৰটো লাগিব কিন্তু আমি কামটো মানে গ্ৰাউণ্ড জিৰ'ত কাম কৰাটো তৃণমূল পৰ্যায়ত কাম কৰাটো অতি জৰুৰী গতিকে মানুহে ভাবিব নোৱাৰে যে এদিনত কোটি টকাও কেতিয়াবা ড্ৰাগছ ক্ৰয় হয় এখন ডিষ্ট্ৰিক্টত এইটো অতি আচৰিত আৰু যেনে আপোনাৰ হেৰইন কোকেইন গাঁৱত সোমাইছে গাঁৱত সোমাইছে গাঁৱত যথেষ্ট সোমাইছে ভাবিব নোৱাৰে গাঁৱৰ ল'ৰাই আজিকালি ড্ৰাগছ লয় আৰু বহুতে এনেকুৱা আছে ঘৰখনত দেউতাকেও লয় ল'ৰায়ো লয় আৰু ক'ৰবাত ক'ৰবাত দুই এগৰাকী যুৱতী মহিলা আছে আৰু পেডেলাৰ যে পেডেলাৰ মহিলাও আছে মানে যুৱতী আছে গতিকে ড্ৰাগছৰ বিজনেছ কৰাৰ বিভিন্ন লোক আছে মানে এতিয়া এইটো কি প্ৰমাণ হয় নাজানো সাংবাদিকো কোনোবা ডিষ্ট্ৰিক্টত জড়িত আছে বুলি আমি শুনিছোঁ গতিকে মানে এই এই যে কোন মানুহ ক'ত জড়িত আছে আপুনি ক'ব নোৱাৰিব এনেকুৱা ধৰণৰ গতিকে এই পিকচাৰখন মানে ভিতৰত বহুত বেছি বেয়া তাৰমানে ভিতৰলৈ আমি যিমানে সোমাই যাব দেখিব যে সাংঘাতিক ড্ৰাগছ কিয় খাইছা তুমি কিয় কিয় গ্ৰহণ কৰিছা মই ঘৰখনৰ পৰা ইমান বেছি মানে টকা পইচা পাইছোঁ মোৰ কোনো নিয়ন্ত্ৰণ নাই গতিকে মই এইটো এটা খাই চাওঁ বুলি সোমালোঁ তেনেকৈ এটা যে অভিযোগ যে উঠিছে যে ধনী মানুহৰ ল'ৰা ছোৱালী মানে চ' কল্ড ধনী মানুহৰ ল'ৰা ছোৱালীৰ এই আসক্তিটো বেছি হৈছে ড্ৰাগছ বেছিকৈ লৈ আছে আপোনালোকে গ্ৰাউণ্ডত কি দেখিছে গ্ৰাউণ্ড ৰিয়েলিটিটো কি ইয়াতে মানে দুটা কথা ধনীয়ে গ্ৰহণ কৰিছে কিন্তু হাজিৰা কৰা মানুহ লেবাৰ ক্লাছেও কিন্তু কম দামী ড্ৰাগছ খাইছে বা ডুপ্লিকেট ড্ৰাগছো আছে ইয়াত দেই মানে তেওঁলোকে বেছি মুনাফা লাভৰ কাৰণে কি কৰে অৰিজিনেল ড্ৰাগছৰ লগত পৰিমাণটো বৃদ্ধি কৰিবৰ কাৰণে লাভালাভৰ কাৰণে তাত ডুপ্লিকেচি কৰি দিয়ে সেইটো মানে যিসকলে টেষ্ট কৰে আৰু আৰক্ষীয়ে আজিকালি বুজি পাই গৈছে যে কোনটো অৰিজিনেল কোনটো ডুপ্লিকেট সেই ডুপ্লিকেট আৰু কম দামী ড্ৰাগছটো হাজিৰা কৰা লেবাৰ কিছুমানৰ আৰ্থিক অৱস্থা ভাল নহয় তেওঁলোকে গ্ৰহণ কৰে আৰু দামী বা কোকেইন জাতীয় হেৰইন জাতীয় যিবিলাক দাম বেছি সেইবিলাক ধনী শ্ৰেণীৰ লোকে গ্ৰহণ কৰে আৰু প্ৰথম অৱস্থাত কি হয় যে আড্ডা বহে এইটো খাইছা দুই এজনে মানে খুৱাই দিয়ে ফ্ৰীকে খুৱাই দিয়ে ধনী ঘৰৰ ল'ৰাক টাৰ্গেট হিচাপে যেতিয়া লয় ফ্ৰীকে কেইদিনমান খুৱাই দিয়ে খুৱাই দিয়াৰ পিছত তাৰ হেবিট হৈ যায় আৰু ড্ৰাগছ খোৱা মানে ড্ৰাগছৰ ভাগ আছে কাৰোবাৰ ধৰক 12 ঘণ্টা কাৰোবাৰ এনেকুৱা 30 ঘণ্টালৈকে কোনো কোনো ড্ৰাগছে কাম কৰে তাৰ পাছত সেই 30 ঘণ্টা যোৱাৰ পাছত সি ড্ৰাগছ নহ'লে নোৱাৰে তেতিয়া তাৰ ঘৰৰ পৰা বুদ্ধি কৰি পইচা লয় তাৰপাছত মটৰ বাইক বিক্ৰী কৰে ইটো সিটো কৰে আৰু অৱশেষত কি কৰে মাক দেউতাকবিলাকে জানে বহুতৰ এতিয়া বহুতে বেয়াও পাব পাৰে কিন্তু জানে তেওঁলোকে মানে ঘৰৰ সন্মানৰ কথা আছে বুলি ভাবে কিন্তু সেইটো ভুল কৰে তেওঁলোকে যে বাহিৰত কথাটো নকয় বা ৰিহেব চেণ্টাৰত লৈ নাযায় কাৰোৰ লগত কাউন্সিলিং নকৰে যে এইধৰণে ধনী শ্ৰেণীৰ লোকৰ মাজত এনেকৈ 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 বৃদ্ধি হৈ যায় আৰু অৱশেষত তেওঁলোকে এনেকুৱা এখন অভিমন্যুৰ দৰে মানে এনেকুৱা এখন জালত সোমাই যায় তাৰ পৰা সহজে তেওঁলোকে ওলাই আহিব কিন্তু নোৱাৰে আৰু ধনী শ্ৰেণীৰ যে যিসকলে ইজিলি পইচাটো ঘৰত এভেইলেবল তেওঁলোকে প্ৰথম অৱস্থাত আৰম্ভ কৰে পিছলৈ আৰু তেওঁলোকে আৰু অত্যাচাৰ ঘৰত কৰিবলৈ আৰম্ভ কৰে তাৰপাছত যেতিয়া টকা পইচা নহয় এনেকুৱা ধৰণৰ এটা পৰিৱেশ পৰিস্থিতি আপুনি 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 যিহেতু ফিল্ডত ঘূৰিছে এনেকুৱা বা কিবা অভিজ্ঞতা আমাৰ সৈতে শ্বেয়াৰ কৰিবলৈ বিচাৰিব নেকি যিটো অভিজ্ঞতা আপুনি দেখি আচৰিত হৈছে বা আপোনালোকে ভয় খাইছে এনেকুৱা কিবা কেছ ষ্টাডি এনেকুৱা কোনোবা ব্যক্তিবিশেষ বা এনেকুৱা কিবা কাহিনী মই নাম ক'ব নালাগে কিন্তু মানুহে অলপ চিন্তাত যাতে পৰিবলৈ বাধ্য হয় মানে ধৰক খুব ৰেছপনচিবল এটা ফেমিলি এখন ডিষ্ট্ৰিক্টৰ মানে তেওঁলোকৰ ঘৰত তেওঁলোকৰ 70-75 বছৰীয়া মেইন যিজন ঘৰৰ গুৰিয়াল তেওঁ লয়
তেও বহুত সমাজৰ দায়িত্ববান 70 বছৰীয়া মানুহ এতিয়া 75 মান হ'ব 75 মান হ'ব তাৰ পছতে তেও ধৰক কানি খুব ব্যৱহাৰ কৰে তেওৰ ওয়াইফে লয় মানে তাৰ পছত ঘৰৰ জিকিটা লড়া আছে তেওঁলোকে লৈ লৈ তেখেতৰ পত্নীটো যথেষ্ট বয়সৰ হ'ব তেও মানে নিয়ার এবাউট 70 নিয়ার এবাউট তে তেও লয় তাৰ পছতে আপোনাৰ তেওঁলোকে আকৌ মানে ব্লেক ব্লেক মানুহক ভাল ভাল কথাও কয় কিন্তু ঘৰত তেওঁলোকে এটো ব্যৱহাৰ মুকলিকে কৰে উছৰ পাজৰ সকলো মানুহে জানে তাৰ পিছত লড়া কিজনে কৰে তাৰে মানে ধৰক এজন লড়া মানে ঘৰ সংহাৰ আছে লড়া সলি আছে তেওঁৰ মানে ধৰক এবাউট 40 প্লাস ধৰক তেওঁ খুব ট্যালেন্টেড কিন্তু ঘৰখন শেষ হৈ গৈছে তাৰ পিছতে তেওঁ ঘূৰাই অনা হল কিন্তু ঘূৰাই যেতিয়া আনিছে তেওঁ মানে যিদিনাখন মই লগ পাইছিলোঁ তেওঁ সেইদিনাখন মনত ভাবি আছিলে যে এখন পৃথিৱীত মই নাথাকোঁ আগৰ ড্ৰাগছৰ দুনিয়াখনতে থাকিম মই তেওঁক সুধিলোঁ যে কিয় তেওঁ কৈছে যে মই ইয়াত মৰম পোৱা নাই আদৰ পোৱা নাই সন্মান পোৱা নাই আগত আমি যিটো সন্মান মান সন্মান পাইছিলোঁ সেইটো পোৱা নাই মইতো ঘূৰি আহিছোঁ ড্ৰাগছৰ পৃথিৱীখনৰ পৰা কিন্তু সেইটো যদি নাপাওঁ তেতিয়া মই ঘূৰি যাম মই কৈছোঁ আজি যিখন এখন সভা হ'ব সেইখনত আপুনি থাকক আৰু আপোনাৰ যিটো টেলেণ্ট সেই বিষয়ে মই আপোনাক অপেনলি মই মানুহৰ আগত প্ৰদৰ্শন কৰিম তেতিয়া আপুনি বুজিব যে কি হ'ব মোৰ মটিভেশ্যনেল এজ এ স্পীকাৰ হিচাপে মই তাত আছিলোঁ তাৰপিছত তেওঁক মঞ্চলৈ সকলোৰে সন্মুখত মাতি আনিছোঁ তেওঁৰ যি টেলেণ্ট আছিলে সাংঘাতিক টেলেণ্টেড মানে বিভিন্ন তেওঁৰ কলা কুশলী জানে আৰ্টিষ্ট হয় তেওঁ সেইবিলাক প্ৰদৰ্শন কৰিলে আৰু তেওঁক যিটো মৰম দিলোঁ গোটেই পাব্লিকে তেওঁক এভইড কৰিছিলে তাত প্ৰায় 1500 পাব্লিক আছিলে 1500 সকলোকে মই এপিল কৰিলোঁ যে এওঁক মৰম দিয়ক এওঁক সন্মান দিয়ক মৰম আৰু সন্মানটো পোৱাৰ লগে লগে তেওঁ কৈছে যে মই যিটো সিদ্ধান্ত লৈছিলোঁ আকৌ ঘূৰি যাম ড্ৰাগছৰ দুনিয়ালৈ মই এতিয়াৰ পৰা নাযাওঁ আৰু এতিয়া ভাল কথাটো কি তেওঁলোকৰ মানে দেউতাকেও ড্ৰাগছ এৰিছে গতিকে এনেকুৱা বিভিন্ন কাহিনী আছে মই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কাৰণ আজি বিশেষ দিন আৰু আকৌ কৈছো যে ড্ৰাগছ বিৰোধী এই অভিযানটো অসম চৰকাৰে খুব গুৰুত্ব সহকাৰে লৈছে ডে ওৱানৰ পৰা সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনৰ পৰা এই ড্ৰাগছ বিৰোধী অভিযান চলি আছে হিমন্ত বিশ্ব শৰ্মাই যেতিয়া এই গোটেই দায়িত্বত ল'লে অসমৰ মুখ্যমন্ত্ৰী হিচাপে তাৰ পিছৰ পৰা কিছু কঠোৰ হাতেৰে তেওঁ দমন কৰিবলৈ চেষ্টা কৰিছে ড্ৰাগছ পেডলাৰৰ বিৰুদ্ধে যি ধৰণৰ অভিযান চলিছে ৰাজ্যত সকলোৱে গমেই পায় নিৰন্তৰ গুলী চলিছে কিন্তু তাৰ মাজতো প্ৰশ্ন উত্থাপিত হয় যে ড্ৰাগছ সৰবৰাহটো ৰোধ কৰিবলৈ স্বাভাৱিকতেই কঠোৰ হ'ব লাগিব কিন্তু ড্ৰাগছ গ্ৰহণকাৰীক বা সেৱনকাৰীক গুলিৰে ৰখাব পাৰি জানো কোনোবাই গুলি খাই পেলাই ড্ৰাগছ সেৱনটো বন্ধ কৰিব জানো ই এটা ডাঙৰ প্ৰশ্ন আৰু তেনেকুৱা এটা সময়তেই এতিয়া যিহেতু শইকীয়া ডাঙৰীয়ে ক'লে যে একাংশ অধ্যৱন্ত পৰিয়াল তেওঁলোকেও ড্ৰাগছ গ্ৰহণ কৰি আছে অৰ্থাৎ এটা কথা বুজিব পাৰোঁ আমি এই দিনটোৰ পৰাই যে অসমত আমি বাতৰিত দেখাই থকাতকৈও যথেষ্ট বেছি শিপাইছে ড্ৰাগছে এটা কথা মই শইকীয়া ডাঙৰীয়া আপোনাৰ পৰা জানিম যে এই গোটেই সৰবৰাহৰ যিটো চেইনটো হয় এতিয়া আজি DGPগৰাকীয়ে এটা কথা ক'লে যে আমি চেইনটো ভাঙি পেলাইছোঁ আপুনি কি ভাবে গ্ৰাউণ্ডত ঘূৰি চেইন ভাঙিছে জানো আচলতে মানে চাওক তেখেতে যিখিনি কথা কৈছে 50-60% হয় কিছু পৰিমাণে চেইনটো ভাঙিবলৈ চেষ্টা কৰিছে বা ভাঙিছে কিন্তু ইয়াত এটা কথা আছে কথাটো কি মানে মই নেগেটিভলি বৰ নেগেটিভ যোৱা নাই কিন্তু ৰিয়েলিটিটো আমি ক'ব লাগিব মানে এতিয়াও তাৰমানে আমাক কিছু লোকে কয় বা খবৰ দিয়ে যে ছাৰ মানে এনেকুৱা এনেকুৱা আমুকত আমুকত কিন্তু চলি আছে এনেধৰণে চলি আছে যি ধৰণে কাম হ'ব লাগিছিলে হোৱা নাই আমি কিন্তু নিৰুপায় আপুনি পাৰিলে কিবা এটা কোৱাওক কৰক তেতিয়া আৰক্ষী বিভাগত উচ্চপদস্থত ক'লেও তেওঁলোকে কাম কৰিবলৈ ইচ্ছুক আৰু কৰে আৰু মেন পাৱাৰ যিহেতু কম ক'ৰবাত ক'ৰবাত তলত কেতিয়াবা বুজা পৰা হৈ যায় বুলি আমি অনুমান এটা কৰিছোঁ মই একজেক্টলি মানে প্ৰমাণ যিহেতু দিব নোৱাৰিম মানে কাৰণ নাম ক'লে অসুবিধা হ'ব বহুত প্ৰুভৰ কথা আছে কিন্তু এনেকুৱা হয় যে তলত মিলা মিছা কেতিয়াবা হৈ যাব পাৰে বা হয় বুলি আমি ভাবোঁ বা বহুতে ভাবে এতিয়া কথাটো হৈছে যে এই যে ড্ৰাগছ সৰবৰাহীৰ চেইনটো ভাঙিছে
ঠিক আছে কিন্তু কি ধৰণে ভাবিছে ভাঙিছে আপুনি কৈছে যে মানে এনকাউন্টাৰ কৰা হৈছে কিন্তু এতিয়া মই আকৌ চাওক মই আজি বহুত বেছি মানৱ অধিকাৰ কৰ্মীৰ দৃষ্টিকোণৰ পৰা যদি মই নাচাও তথাপিও মই কম যে এনকাউন্টাৰৰ দ্বাৰা বা গুলিৰ দ্বাৰা কিন্তু ইমান সম্ভৱ নহ'ব কিয় নহ'ব মই কৈছোঁ যে 50% 60%ক আপুনি কমাই দিব 50% কিন্তু বাকী একাংশ এই যিসকল যে ড্ৰাগছৰ মেইন ডন মানে মাফিয়া তেওঁলোকে নতুন নতুন মানুহ নিয়োগ কৰিব আৰু এই যে নতুন নতুন মানুহে আপোনাৰ টেলিভিশ্যনৰ নিউজ এনকাউণ্টাৰ পেপাৰ এইবিলাক মানে আমাৰ ছ'চিয়েল মিডিয়াক ফ'ল' কৰে নেকি তেওঁলোকে যিসকলে সৰবৰাহ কৰে তলত পেডেলাৰ থাকে তেওঁলোকে কেইটকামান টকাৰ কাৰণে টেম্পৰি কাম কৰে কোনোবাই পাৰ্মানেণ্ট কাম কৰে সেইসকলক যেতিয়ালৈকে মানে এটা ছিষ্টেমেটিক ৱেত নিৰ্মূল কৰিব পৰা নাযাব বা মানে এটা কি লাগিব আমাক মেণ্টেল চেঞ্জ লাগিব এই বাতাৱৰণটো আৰু যাব লাগিব ব্যাপক হ'ব লাগিব নহ'লে কি হ'ব আৰু এটা কথা নেশ্যনেলি আৰু ইণ্টাৰনেশ্যনেলি মানে আৰক্ষীৰ বিভাগ বিভাগে বা এই এই ড্ৰাগছ বিৰোধী অভিযান যিসকলে কৰে চৰকাৰী পক্ষই কি কৰিব লাগিব নেশ্যনেলি ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যোগাযোগ কৰি এনেকুৱা ধৰণৰ কিছুমান টাইআপ কৰিব লাগিব য'ত নেকি এই এই যে মানে ড্ৰাগছৰ ডন মাফিয়াবিলাক আছে তেওঁলোকক কিন্তু কৰায়ত্ত কৰিব লাগিব এতিয়া কোনোবা এজন পেডেলক যদি গুলিয়াই বা কোনোবা এজনে ড্ৰাগছ খাইছে তেওঁক যদি গুলিয়াই হত্যা কৰা হয় বা মানে এনকাউণ্টাৰ কৰা হয় তেতিয়া কি হ'ব যে বহুত খবৰবিলাক কিন্তু আধাতে নোহোৱা হৈ যাব যি যে মেইন কালপ্ৰিট তাৰ ওচৰলৈ গৈ নাপাব এইটো আৰক্ষী গৈ নাপাব চ'ৰ্চ গৈ নাপাব গতিকে কি কৰিব লাগিব যে প্ৰথম অৱস্থাত চাওক কেতিয়াবা আমিতো এনকাউণ্টাৰটোক শুদ্ধ বুলিতো আমি ক'ব নোৱাৰোঁ বিশেষকৈ মই ক'ব নোৱাৰোঁ মই এজন মানৱ অধিকাৰ কৰ্মী হিচাপে ক'ব নোৱাৰোঁ ক'ৰবাত গুলিয়াবলগীয়া হৈছে কৰিব লগা হৈছে ঠিক আছে ইচ্ছকে দুই এটা ঘটনা হৈ যায় সমৰ্থনযোগ্য নহয় কাৰণ মানে আইন আছে আইনী প্ৰক্ৰিয়াৰ মাজেৰে যাব গোটেইবিলাক আৰু গোটেই বস্তুটো এটাটো অনুসন্ধান চলিব তদন্ত চলিব তেতিয়াহে ক'ৰ পৰা আহিছিলে কি কথা আপোনাক মানে কাৰোবাক যদি ৰাস্তাতে মাৰি দিয়া যায় ক'ৰ পৰা আহিলে বস্তুটো গমেই নাপাব গুৰুত্বই নাথাকিব ন্যায় প্ৰক্ৰিয়া নাথাকিব ইভেন তদন্তত নাথাকিব গোটেই আধাতে শেষ হৈ যাব আৰু তেওঁলোকে আকৌ নতুন মানুহ নিয়োগ কৰিব সেইটোৱেতো হৈ আছে গতিকে তাৰমানে এতিয়াও কিন্তু ড্ৰাগছ মানে আপুনি এইটো ক'বলৈ বিচাৰিছে নেকি যে কাহিনীবিলাক ক'ৰবাত আধাত শেষ হৈ যোৱাৰ কাৰণে তাৰ পৰা আকৌ আৰম্ভ হৈছে মানে পোখা মেলিছে আৰু আপুনি এটা কথা উল্লেখ কৰিলে যে 60% যদি নিৰ্মূল কৰেও 40% এইটো আৰু 100% হ'বলৈ বেছি দিন নালাগে 40% নিজেই পোখা মেলি আকৌ সোনকালে 100% মই আপোনাৰ ওচৰলৈ যাম এটা বিৰতিৰ সময় হৈছে এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত আপোনাৰ উভতি আহিম আৰু দুটা কথা জানিম প্ৰথম কথাটো হৈছে তেখেতে যিটো কথা উল্লেখ কৰিছে আচলতে গ্ৰাউণ্ড ৰিয়েলিটিটো কি কিমান এতিয়ালৈকে নিৰ্মূল হৈছে আৰু দ্বিতীয় কথা বৰ্তমান অসমত ক'ৰ পৰা সৰবৰাহ হৈ আছে এই যিটো ইণ্টাৰনেশ্যনেল লিংক এইটো বাধা কিয় আৰোপ কৰিব পৰা নাই আৰু দ্বিতীয়তে মন্ত্ৰী পীয়ুষ হাজৰিকাই আজি এটা বিস্ফোৰক মন্তব্য কৰিছে সেই মন্তব্য শুনাম খন্তেকভাৱে মানে চিন্তা কৰাটো প্ৰয়োজন শুনক পীয়ুষ হাজৰিকাই আজি এই সন্দৰ্ভত কি কৈছিলে কিছুমান শিক্ষা অনুষ্ঠানক টাৰ্গেট কৰে ড্ৰাগছ পেডলাৰে সেইটো মই অস্বীকাৰ আপুনি মই কৰে এইটো সকলোৱে কৰে ড্ৰাগছ ব্যৱসায়ীৰ টাৰ্গেটত গুৱাহাটীৰ অভিজাত বিদ্যালয় কিমান কিনে জানো মই শইকীয়া ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছো এই এই যিটো যুৱ প্ৰজন্মৰ মাজত সোমাই গৈছে এই ড্ৰাগছৰ যিটো খুব তেওঁলোকৰ টেণ্ডেঞ্চিটো খুব বাঢ়িছে এক আৰু দ্বিতীয়তে খুব সুলভ হৈ গৈছে গতিকে তেওঁলোকে যিকোনো পাৰ্টিত বাৰ্থডে পাৰ্টিটো আনকি আজিকালি দেখিবলৈ পোৱা যায় গুৱাহাটী মহানগৰীৰ বিভিন্ন ফ্লেটত সেই মানে বন্ধ কোঠাৰ ভিতৰত সেই ড্ৰাগছৰ যিটো তেওঁলোকৰ সেৱন সেইটো চলি থাকে এতিয়া ইয়াৰ বাবে তেওঁলোকে অপৰাধতো লিপ্ত হ'বলগীয়া হৈছে একাংশ এনেকুৱা দেখিছোঁ আমি যে একাংশ যুৱক একাংশ যুৱতী তেওঁলোকে কাৰোবাৰ পৰা ক'ৰবাৰ পৰা চুৰ কৰিছে কিবা তেওঁলোকে স্নেচ কৰিছে তেওঁলোকে নিজৰ সামগ্ৰী বিকিছে আৰু যেতিয়া তেওঁলোকৰ আমি বেকগ্ৰাউণ্ডটো চাওঁ তেতিয়া দেখোঁ যে তেওঁলোক ভাল ভাল ঘৰৰ ল'ৰা ছোৱালী হয় তেওঁলোকৰ পিতৃ মাতৃৰ প্ৰফেচাৰ কাৰোবাৰ ডক্টৰ কাৰোবাৰ ইঞ্জিনিয়াৰ কাৰোবাৰ শিক্ষক ভাল ভাল ঘৰৰ ল'ৰা ছোৱালীয়ে এনেধৰণৰ কামত লিপ্ত হৈছে অপৰাধ প্ৰৱণতাটো বৃদ্ধি কৰিছে তেওঁলোকৰ যাৰ ফলত তেওঁলোকে বিভিন্ন প্ৰফেশ্যনত থকা ল'ৰা ছোৱালী লাগে কোনোবা শিক্ষাৰ ক্ষেত্ৰতেই জড়িত হওক কোনোবা স্পৰ্টছৰ লগত জড়িত হওক তেওঁলোক আসক্ত হৈছে
অলপত এই বিষয় সমূহ অলপ অভিজ্ঞতা কিবা আছে নেকি আপোনাৰ এনেকুৱা কিবা কেস স্টাডি কৰিছিল নেকি আপুনি মানে বেতিয়া এই স্কুল এখনৰ কথা কৈছে দেই স্কুলখনৰ নামটো আমি এতিয়া ক'ব বিচৰা নাই কিন্তু আপুনি নিশ্চয় গম পাইছে কোনখন স্কুল গম পাইছে নহয় মই বহুত ভালকে গম পাইছো তাতে মানে মোৰ কিছুমান ঘৰৰ লৰাও তাত পঢ়িছিলে আজি 8-10 বছৰমানৰ পৰা তেনেকুৱা স্কুলত চলি আছে তেতিয়া কম আছিলে আৰু আনকন্ট্ৰোল মানে এটা মই সেই তেনেকুৱা স্কুল বুলিয়ে কম সেইখন স্কুল বুলি নকওঁ আৰু কাৰণ এক্জেক্টলি কোৱা হ'ব নহয় তেওঁক ধৰক ঘৰলৈ আনিলে সেই স্কুলতে আৰম্ভ কৰিছিলে তাৰপাছতে আজি 7-8 বছৰ আগৰ কথা তাৰপৰা মানে গুৱাহাটী মহানগৰৰ পৰা তেওঁক বেলেগ এখন মহানগৰলৈ পঠাই দিলে তাত তেওঁক ভাল ধৰ্মগুৰু বা আধ্যাত্মিক গুৰুৰ লগত লগ লগাই দিলে তাৰপাছতে তাত তেওঁক ছ'চিয়েল ৱৰ্কাৰৰ লগত লগাই দিলে এনেকৈ লগাই লগাই মানুহ ঘৰে যথেষ্ট কষ্ট কৰিলে কিন্তু বহু বেছি কষ্টৰ পিছত তেওঁ তাৰমানে দেউতাকে ভাল গভৰ্ণমেণ্ট জবেই কৰিছিলে কিন্তু তেওঁ দৰমহানো কিমান পায় মানে সিংহভাগেই তেওঁক দিব লাগে আৰু বহুত বেছি অত্যাচাৰ কাৰো কথা নুশুনে আৰু তেওঁৰ তাৰমানে তেওঁতো নিজে ফ্লাইটত অহা যোৱা কৰে তেওঁৰ মানে তেওঁক এটা দুটা কাম কৰা ল'ৰা দিব লাগে ছেপাৰেটকৈ বিল ঘৰ দিব লাগে মানে ড্ৰাগছ লয় আৰু যোনে মানে ইয়াৰ পৰা বা ক'ৰবাৰ পৰা আহে তেওঁকো ফ্লাইটত অহা যোৱা কৰিবলৈ দিব লাগে এই ড্ৰাগছ লৈ পেলাই মেণ্টেলি মানে ডিছঅৰ্ডাৰ টাইপ হৈ গৈছে তাৰপাছত অৱশেষত বহুতৰ চেষ্টাত তেওঁ এতিয়া ভাল হ'ল তেনেকুৱা এটা ঘটনা মই জানো আৰু মই ভবা বিদ্যালয়খন যদি হয় তেতিয়া 8-10 বছৰৰ পৰা হৈ আছে আৰু সেইখনত ক্ৰমান্বয়ে বৃদ্ধি পাইছে আৰু সেইখনত সবতকৈ ডাঙৰ কথা উত্তৰ পূৰ্বাঞ্চলৰ যিমান ধনী আৰু পলিটিচিয়ান বা কৈয়ে দিছোঁ পলিটিচিয়ান ব্যৱসায়ীৰ ল'ৰা ছোৱালী তাত পঢ়ে তাত যে কেৱল ল'ৰাই ড্ৰাগছ লয় এনেকুৱা নহয় যুৱতীয়েও তাত ড্ৰাগছ লয় আৰু মানে এটা কাহিনী আমি আমি এবাৰ আলোচনা কৰিছিলোঁ আপোনাৰ নিশ্চয় মনত আছে এগৰাকী খেলুৱৈৰ কথা আপুনি কৈছিল আচ্ছা সেই কাহিনীটো অলপমান যদি আপুনি বেলেগ এখন ডিষ্ট্ৰিক্টৰ মই তেওঁৰ নাম নকওঁ তেওঁ তাৰমানে কি হৈছে তেওঁ খুব ভাল খেলে ষ্টেটত কি খেলিছে মই নাজানো ষ্টেটত ডেফিনেটলি খেলিছে কিন্তু তেওঁ ডিষ্ট্ৰিক্টটো তেওঁ মেডেল পায়ে তাৰমানে ডিষ্ট্ৰিক্টত খেলিলে মেডেল পায় তাৰমানে যিদিনাই মেডেল পায় প্ৰথমতে তেওঁ মদ খাইছিলে পাৰ্টি হয় তাৰপাছত কৈছে তাৰমানে জমা নাই তাৰমানে তেতিয়া লগৰ বাকীবিলাকে কয় আজিকালি মানে ষ্টেটাছ চিম্বল চেলিব্ৰেশ্যনত ড্ৰাগছটো লাগিব তাৰমানে হিৰইন কোকেইন এইবিলাক লাগিব কানি ভাংটোতো একেবাৰে আওকলীয়া টাইপ তেওঁলোকৰ নিম্ন খাপৰ আৰু তো তেওঁলোকে মানে চেলিব্ৰেট কৰোঁতে ড্ৰাগছটো ইমান বেছিকৈ ল'লে তেওঁ ড্ৰাগছ লৈ লৈ কাকো মানে বহুত ষ্টাউডি মানে তেওঁ খেলৰ পৰা লাহেকৈ আঁতৰি আহিলে তেওঁ সকলো আঁতৰি আহি ড্ৰাগছেই লোৱা হ'ল যেনে তেনে টকা পইচা ধমকি দি কিবা কৰি বেয়া কাম কৰি তেওঁ টকা পইচা লৈ পেলাই ড্ৰাগছ খোৱা আৰম্ভ কৰিলে ড্ৰাগছ এই পৰিমাণত খালে তেওঁ হঠাৎ এদিন বিয়া কৰালে কাৰোবাক পচন্দ হৈ গ'ল কেইদিনমানৰ ভিতৰত এসপ্তাহমানৰ ভিতৰত কাৰোবাক পচন্দ হৈ গ'ল আৰু তেওঁ জোৰ জবৰদস্তি তেওঁ বিয়া কৰালে বিয়া কৰাই লৈ আহিলে তাৰপিছত ঘৰত থাকিলে তাৰপিছত কাষত ৰাতিপুৱা তেওঁ যেতিয়া নিচা ভাগিছে তেতিয়া বিচনাত দেখা পাইছে যে কোন হয় দেখিছে অ' মই এসপ্তাহৰ আগত লগ পোৱা ছোৱালীজনী কি হ'ল ঘৰ কাৰোবাক সুধিছে কি হ'ল বোলে তই যোৱাকালি বিয়া কৰালি তাৰপিছত তেওঁ গমেই নাপায় নিচাত তাৰপাছত দ্বিতীয়তে তেওঁ এটা সমস্যা হৈছিলে আচ্ছা এইটো কিন্তু সঁচা কথাটো ক'বই লাগিব বহুতে ভাবে যে ড্ৰাগছ ল'লে আমাৰ যিটো ছেক্স পাৱাৰ ইউথে ভাবে এইবিলাক সঁচা কথাবিলাক যদি আমি নাপাতো তেতিয়া আমাৰ আধৰুৱা হ'ব ছেক্স পাৱাৰটো বৃদ্ধি হয় বুলি ভাবে য়েছ টু চাম এক্সটেণ্ট কেইদিনমানৰ কাৰণে হয়তো কিবা এটা উত্তেজনা বৃদ্ধি হ'ব পাৰে হয়তো বুলি কৈছো দেই কিন্তু পাৰ্মানেণ্টলি নিশেষ হৈ যায় আৰু সেই যুৱকজনে কৈছে যে তেওঁৰ মানে সেই ইমান কম বয়সত আমাতকৈ যথেষ্ট সৰু যে তেওঁ সেই সেই ষ্টেমিনাখিনি নোহোৱা হৈ থাকিলে আৰু তেওঁৰ বহুত সাংসাৰিক তেওঁৰ পিছত মানে বহুত সমস্যা হ'ল তাত ধীৰে ধীৰে তেওঁ মানে ড্ৰাগছৰ পৰা তেওঁ এটা কথা ড্ৰাগছ যোনে গ্ৰহণ কৰে তেওঁ নিজক কোনোবাই তেওঁক বুজাব পাৰিব লাগিব আৰু তেওঁক বুজিব লাগিব যে এইটো বেয়া বস্তু নিজে এৰিব লাহে লাহে ইয়াক মেডিচিনে ইমান নোৱাৰে
jimankhini ma study to some extent mental power yes mental power tamane ki pratham je start kore ajanite kore tar pasote hoy hoy it's a mental karobar hoy jay je gutei body to drugs biopi pore kintu mental eta karobar hoy jay sei karone je manohik poriborton tu korar karone counseling or bahut proyojon aro counseling ot taate yes moi rehab ot jam rehab কথা আমি পাতিন বা চিকিৎসা কৰিবলৈ যাম বা আমাক ডেইলি কাউন্সেলিং লম কাউন্সেলিং টো তেওঁলোকৰ এনেকুৱা হয় যে 10 জন ড্ৰাগছ এডিক্টেড আছিল তাৰে 8 জনে এৰিলে 8 জনে আৰু এজন নতুন সেই 10 জনৰ ন মানে এজনক আনি পেলাই কাউন্সেলিং কৰিয়ে প্ৰথম পৰ্যায়ত কিন্তু মানে বাধ্য কৰা যে তোৰ ড্ৰাগছ এৰ তাৰপৰা যুৱক জনে এৰিছে এতিয়া মই কেম্পেইনিংত গলে তেওঁ যায় কয় কথা আচ্ছা খুলাকে সজাগতা তেও সজাগতা কই দিয়ে স্টেজতে কই দিয়ে যে মোৰ এই পাওয়ার নুহা হৈ গৈছিল এতিয়া মই আকো লাহে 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 সুস্থ হৈ উঠিছো যে এই কথা বিলাক আছে এনেকুৱা ঘটনাবোৰ আছে এগৰাকী যুৱতী খুব ভাল ঘৰৰ আৰু তেওঁৰ মানে এটা কথা ঘৰ টকা পইচা আছে বহুতে কয় আৰু ময়ো কৈছিল মই স্পিচ দি আছিলোঁ তেতিয়া যুৱতী গৰাকী কান্দি কান্দি পেলাই উঠি আহিছে মই কৈছো কি হ'ল আপোনাৰ কৈছে না আপুনি যিটো কথা কৈ আছে গোটেই কথাখিনি তাৰমানে মোৰ জীৱনত ঘটিছে মানে কি যে আপুনি কৈছে যে মই ড্ৰাগছ খাইছো মই মদ খাইছো মই বেয়া কাম কৰিছো কাৰো আহে নাযায় মই কৈছো যে এটো নহয় যদি কোনোবাই ভাবে যে মোৰ টকা মোৰ দেউতাৰ টকাৰে মই খাইছো তেতিয়া হলে মোৰহে লোকসান হ'ব বেলেগৰ লোকসান নহয় তোমাৰ কি হ'ল কিন্তু এটো কি হয় নিজৰটো তেওঁৰ লোকসান হয় লগতে সমাজৰ লোকসান হয় সেই কথাটো মই যেতিয়া বুজাই দিছো কেনেকে হয় যে এগৰাকী খেলুৱৈ এগৰাকী ধৰক কোনোবা সায়েন্টিষ্ট হ'ব পাৰে বিজ্ঞানী হ'ব পাৰে কোনোবা ভাল পলিটিচিয়ান হ'ব পাৰে এতিয়াতো কোন কেতিয়া ৰাষ্ট্ৰপতি হৈ যায়তো আপুনি ক'ব নোৱাৰে নহয় জানো তেওঁলোকে যদি নিজৰ জীৱনটো ড্ৰাগছ খায় মদ খায় যদি কম বয়সতে ধ্বংস কৰি দিয়ে তেতিয়াহ'লে আমাৰ ৰাজ্যখনে বা আমাৰ ৰাষ্ট্ৰখনে অতি প্ৰতিভাৱান এজন লোকক হেৰুৱাব আমি মানৱ সম্পদ হেৰুৱাব লগা হয় সেই কথাটো যেতিয়া ক'লোঁ যে মইতো এনেকুৱাই আছিলোঁ মইতো কাৰো কথা নশুনো কিন্তু মই আহিলোঁ এতিয়া সুস্থ হ'লোঁ আৰু আপুনি এই কথাখিনিয়ে কৈছে মই দেখাত ধুনীয়া আছিলোঁ মোৰ ফিগাৰ ধুনীয়া আছিলে এতিয়াতো মোৰ সৰ্বস্ব শেষ হৈ গ'ল ড্ৰাগছ খাই মই এতিয়া 40টা বছৰ পাৰ হ'লোঁ এতিয়া মই নতুনকৈ জীৱন আৰম্ভ কৰিছোঁ এতিয়া বুজিছোঁ যে মোৰ নহয় দেশ আৰু সমাজৰো মানৱ জাতিৰো কিন্তু ড্ৰাগছ গ্ৰহণ কৰিলে নিজৰ জীৱন ধ্বংস কৰাৰ লগত আপুনি ছাৰ যেনেকৈ কৈছে তেনেকুৱাই হয় একজেক্টলি 40 বছৰত তেওঁ বুজি পাইছে 40 বছৰ মানে নেভাৰ লেট আসলতে নেভাৰ টু লেট নহয় জানো কেতিয়াও মানে আপুনি নতুন আৰম্ভণি এটা কৰিবৰ কাৰণে দেৰি নহয় আপুনি 40 বছৰ 50 বছৰটো আপুনি আকৌ নিজকে কৰিব পাৰে নিজকে হট পঠালে ভাল পঠালে আনিব পাৰে কাম কৰিব পাৰে তেওঁলোকে যেতিয়া ঘূৰি আহে নহয় আসলতে যেতিয়া এই ড্ৰাগছ এডিক্টেড সকল ঘূৰি আহে তেওঁলোকে কিন্তু বহুত পজিটিভ হৈ যায় মই সেই বিষয়টো আপোনাৰ লগত আলোচনা কৰিম যে কিমান দূৰ মানে সফল এজন কমপ্লিট এজন এডিক্টক একেবাৰে জিৰোলৈ আনিবলৈ বা একেবাৰে গ্ৰহণ নকৰালৈ তেওঁক আনিবলৈ পাৰিনে সম্ভৱ এইটো সম্ভৱ এইটো সম্ভৱ এনেকৈ সম্ভৱ যে প্ৰথম অৱস্থাত তেওঁক কেতিয়াবা জোৰকৈ ৰিহেবত লৈ যাবলগীয়া হয় বা কোনোবা কাউন্সিলৰ ওচৰত লৈ যাবলগীয়া হয় আৰু বহুত সময়ত যিসকলে ড্ৰাগছ এৰি দিছে আৰু যিসকলে চেষ্টা কৰে যে ড্ৰাগছমুক্ত অসম ড্ৰাগছমুক্ত ভাৰত বা মানৱ জাতি গঢ়িব লাগে যিসকলে চেষ্টা কৰে তেওঁলোকৰ তাত ক্লিক হৈ যায় কেতিয়াবা যেতিয়া ক্লিক হৈ যায় কোনোবা এজন অধিক ড্ৰাগছ ধৰক 18 বছৰ ড্ৰাগছ খাইছে 20 বছৰ খাইছে 10 বছৰ খাইছে 12 বছৰ এইবিলাকতো কম নহয় যে খোৱাৰ পিছত তেওঁক যেতিয়া বুজনি দিয়া হয় কাউন্সিলিং কৰা হয় ৰিহেবত লৈ যোৱা হয় মানসিক চিকিৎসা কৰা হয় আন আন ড্ৰাগছ এৰিবৰ কাৰণে তেওঁক মেডিচিন দিয়া হয় গোটেইখিনি যেতিয়া প্ৰক্ৰিয়া কৰা হয় লাহে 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 ক্ৰমান্বয়ে তেওঁ এৰে কিন্তু তেওঁক এটা বস্তু লাগিব কি লাগিব তেওঁক বিজি কৰাই ৰাখিব লাগিব বিজি কেনেকৈ কৰাব লাগিব এক নম্বৰ হ'ল কাউন্সিলিং কাউন্সিলিঙত বিজি মানে ৰেণ্ডামলি কাউন্সিলিং তাৰপাছত কাম দিব লাগিব আৰু এই কাম এনেকুৱা হ'ব লাগিব মানে সেইটো এটা নিচা এতিয়া মই ধৰক কিছুমান কাম কৰিলোঁ মোৰ নিচা আপুনি এটা কাম কৰে নিচা আমাৰ নিচাও আছে পেচাৰ লগত কিন্তু নিচা আছে সকলোৱে তাৰমানে অকল টকাৰ কাৰণে কিন্তু কাম নকৰে গতিকে নিচাটো যেতিয়া আহিব ভাল নিচা যেতিয়া আহিব তেতিয়া লাহে লাহে ই সুস্থ হৈ উঠে আৰু ই মই কৈছোঁ ই সম্ভৱ আৰু মই এইটো চেলেঞ্জ হিচাপে লৈছোঁ এতিয়া মই মানে কথা পতা তাৰে মানে মই লগ পোৱা কথা পতা 46 জনমান এবছৰত তাৰমানে ঘূৰি আহিছে 46 ইজ এ নট মানে 10 বছৰ
ওপৰত খোৱাটো এটো কিন্তু কম কম নহয় কম নহয় কম নহয় বহুত বেছি নহয় কিন্তু কমোটো নহয় নহয় জানো গতিকে এই ক্ষেত্ৰত মই বহুকেইজন আৰক্ষী অধীক্ষকে কাম কৰি আছে মই কিন্তু হলাগিবলগীয়া মই আজি নাম কৈয়ে দিওঁ নেকি এজনক কৈ দিওঁ দেৱজিৎ দেউৰী তিনিচুকীয়া জিলাত তেখেতে ইমান অন্তঃকৰণেৰে যে ড্ৰাগছ আৰু কানিৰ বিৰুদ্ধে লাগিছে তেওঁ জইন কৰাৰ দিনৰ পৰা যথেষ্ট মানে 50-60% কিন্তু কমাই দিছে এইটো খুব ভাল খবৰ আৰু তেওঁ যেনেকৈ হ'লেও মেনেজ কৰিছে কোনোবাই ড্ৰাগছৰ বিৰুদ্ধে কাম কৰিব বিচাৰিছে সহায় কৰিছে কিন্তু বহুত লোকে এনে কাম কৰা এক্টিভিষ্টেই হওক বা আৰক্ষীয়ে হওক এওঁলোককো কিন্তু বেয়া পোৱা সমাজত মানুহ কিন্তু আছে সেইটো আমি আহিম আপুনি যদি কোৱেশ্যনটো কৰিব যে কোনসকলেনো বেয়া পায় ইয়েছ মই সেই বিষয়টোলৈ যাম যে কাৰণ একাংশ মানুহ এনেকুৱা আছে আপুনি আগতেই এবাৰ আলোচনাত কৈছিলে এই কথা হয় কিন্তু এটা কথা মই জানিবলৈ বিচাৰিছোঁ যে এই যে আপুনি যে ক'লে এতিয়া কাউন্সেলিঙৰ প্ৰয়োজন হয় বা তেওঁলোকে ধৰক তেওঁলোকক বিজি কৰাই ৰাখিব লাগে তেওঁলোকৰ মনটো ডাইভাৰ্ট হ'ব দিব নালাগে এতিয়া এতিয়া যদি এনেকুৱা এজন আপোনাৰ ওচৰত এটা এটা কেছ আহে যি ধৰক খাবলৈ বিচাৰি আছে কিন্তু তেওঁ খাবলৈ এৰিবলৈও বিচাৰিছে এতিয়া তেওঁলোকক কি খোৱাব লাগে বা কেনে এনেকুৱা কিবা খাদ্য আছে নেকি যিবিলাক খোৱালে ধৰক তেওঁ অলপমান এইবিলাকৰ পৰা ইয়েছ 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 মানে মই গভৰ্ণমেণ্ট যিটো ডক্টৰ প্ৰেছক্ৰাইব কৰে মেডিচিন সেইটো কথা মই ক'ব নোৱাৰিম মই এজন যিহেতু চিকিৎসক নহয় ঘৰুৱা কিবা ঘৰুৱা আদাত যথেষ্ট পৰিমাণে ছালফাৰ আছে ছালফাৰ যদি আপুনি গ্ৰহণ কৰিব ছালফাৰ আপুনি বিচাৰি ল'ব লাগিব ক'ত ক'ত ছালফাৰ পায় আদাত আছে আদা যেতিয়া আপুনি ফ্ৰিকুৱেণ্টলি গ্ৰহণ কৰিব তেতিয়া আপোনাৰ নিচা খাবলৈ মন নাযায় এটা বস্তু আছে আজোৱাইন আজোৱাইন যদি আপুনি আধা কিলো লয় আৰু এতিয়া মানে ঘৰুৱা দিয়াৰ দৰে হৈছে চাৰি লিটাৰ যদি পানীত যদি আপুনি বইল কৰে সেইটো যদি আপুনি ৰাখি লয় প্ৰিজাৰ্ভ কৰি পেলাই কেইদিনমানৰ কাৰণে যেতিয়াই নিচা কৰিবলৈ মন যায় তেতিয়া খায় তেতিয়া আপোনাৰ লিভাৰটো ক্ৰমান্বয়ে ভাল হৈ আহিব আৰু নিচা কৰিবলৈ ক্ৰমান্বয়ে আপোনাৰ মন নাযাব আপুনি পৰিমাণটো আকৌ কওকচোন কি ক'লে আধা মানে ধৰক আধা কিলো যদি আজোৱাইন আৰু তাৰ চাৰি লিটাৰ পানীত যদি আপুনি উতলাই উতলাই চেকি লৈ যদি তাক প্ৰিজাৰ্ভ কৰি তিনি চাৰিদিন যদি খায় আৰু তেনেকৈ তেনেকৈ যদি আপুনি গ্ৰহণ কৰি গৈ থাকে তেতিয়া কিন্তু লাহে লাহে সুস্থ হৈ আহিব আৰু ছালফাৰ য'ত আছে সেইটো গ্ৰহণ কৰিলেও নিচা কৰিবলৈ মন নাযায় ই কিন্তু একেবাৰে ঘৰুৱা দিহা বাকীখিনি চিকিৎসক ডেফিনেটলি কৰিছে মই কৈয়ে আহিছোঁ মইতো ৰিহেব চেণ্টাৰত যাওঁ গৈ পেলাই কথা পাতোঁ কাৰোবাৰ ডিষ্টাৰ্ব হ'লে মই এইখিনি আপুনি আপোনালোকে কৰক আৰু আপোনালোকৰ যিখিনি আছে সেইখিনি দিয়ক চাওক আই এম নট এক্সপাৰ্ট মই আয়ুৰ্বেদিকৰ মানুহ নহয় মই এজন এক্টিভিষ্ট কিন্তু মই নিজে গম পাইছোঁ মই বুজিছোঁ আৰু মই নিজেও কেতিয়াবা গ্ৰহণ কৰিছোঁ যে এনেকুৱা খালে গাটো কেনেকুৱা লাগে মনটো কেনেকুৱা লাগে যে সেই সেইকাৰণে আৰু এইটো আপুনি গৱেষণা কৰিলে এই কথাখিনি আয়ুৰ্বেদিকত আপুনি এই কথাখিনি পাব হয় আৰু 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 এটা কথা মই জানিম যে এই ৰিহেবৰ কথা আপুনি উল্লেখ কৰিলে হয় ৰিহেবক লৈ কিন্তু মানুহৰ অলপমান সন্দেহ হয় কেতিয়াবা ৰিহেবৰ ভিতৰত আচলতে হয় কি ৰিহেবে কেনেধৰণে কাম কৰিছে ৰিহেব চেণ্টাৰসমূহৰ বিষয়ে ইন এণ্ড আউট অলপমান জানিবলৈ বিচাৰিম মানে ৰিহেব চেণ্টাৰত কি হয় তেওঁলোকে চেষ্টা কৰে কিন্তু তাত ফিজিকেলি কৰে নে মেণ্টেলি কৰে তেওঁলোকে তেওঁলোকে মানে চাওক ফিজিকেল কৰাটো মই দেখা নাই যে মাৰপিট কৰা কথাটো কিন্তু টু চাম এক্সটেণ্ট হয়তো কোনোবা কোনোবা কৰিবলগীয়া হয় নেকি কৰে নেকি মই নেকিত আছোঁ দেই কাৰণ মই যিহেতু মোৰ চকুৰ আগত মই দেখা নাই কিন্তু এটা কথা বেয়া কথা এটা মই মানে মই যেতিয়া কেম্পেইনিং কৰিবলৈ যাওঁ যেতিয়া মোৰ কাউন্সেলিং বা মটিভেশ্যনেল প্ৰগ্ৰাম হয় তাত মানে সদায় ৰিহেবৰ মানুহ মাতোঁ কিন্তু মই এফালে মোৰ অডিয়েঞ্চখিনিক চাওঁ এফালে বাকী প্ৰশাসনীয় মানুহখিনিক চাওঁ চবেই মানে ইমান মন দি শুনে আৰু তেওঁলোক বহুত ব্ৰাইট কিন্তু ৰিহেবৰ মানুহখিনি মনটো মৰা থাকে কিয় মৰা থাকে যে এনেধৰণৰ যদি কেম্পেইনিং হ'বলৈ হয় তেতিয়াহ'লে ড্ৰাগছ খোৱা মানুহ কমি যাব নেকি ড্ৰাগছ খোৱা মই একদম মুকলিকৈ কৈছোঁ দেই মই বহুত মনত কষ্ট পাইছোঁ তাৰমানে এইখিনি দেখিছোঁ আৰু কথা বতৰা যেতিয়া পাইছোঁ কৰ্পৰেশ্যন যেতিয়া নাপাওঁ যেতিয়া আপুনি যাওক নিউজ এটা কৰিবলৈ যাওক আৰু আপুনি আপোনাৰ এনেকুৱা কাউন্সিলিং কৰিবলৈ যাওক তাত যদি বা এৱাৰনেছ কৰিবলৈ যাওক কাৰোবাক ধৰিবলৈ যাওক অভিযান চলাবলৈ তাত যদি ৰিহেবৰ মানুহে কি কৰিছে তেওঁলোকেতো এটা ইনকাম কৰি আছে বিজনেছেই এইটো মানে সেৱা হয় সেৱাৰ লগত বিজনেছ কিন্তু তেওঁলোকে সহযোগ কৰিবলৈ ইমান খোলা মনেৰে ওলাই নাহে তেওঁলোকে অলপ ক'ৰবাত যেন বেয়া পাইছে তাৰ কাৰণটো মই খুচৰি খুচৰি চালোঁ যদি ড্ৰাগছ এডিক্টেড কমি যায় তেতিয়াহ'লে তেওঁলোকৰ বিজনেছটো
ডাউন হ'ব নেকি কম হ'ব নেকি ই কিন্তু সমাজৰ কাৰণে ভাল কথা নহয় তেওঁলোকে ইনকাম কৰক ব্যৱসায় কৰক কিন্তু ফার্স্ট প্ৰায়ৰিটি তেওঁলোকে সেৱাটোক দিব লাগিব যে মানুহক এটা নৱজীৱন দিছে নৱজীৱন দিয়াটো খুব ভাল কথা আৰু উজ্জীৱন কৰিছে উজ্জীৱিত কৰিছে এই এই কথাখিনিক তেওঁলোকে গুৰুত্ব দিয়া উচিত কিন্তু কম বেছি পৰিমাণে গোটেইখিনিতো বেয়া নহয় কিন্তু কম বেছি পৰিমাণে ডাঙৰ ডাঞৰ মই নাম নকওঁ ডাঙৰ ডাঙৰ উত্তৰ পূৰ্বাঞ্চলৰ এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ কেটেগৰী আছে সেই এক নম্বৰ দুই নম্বৰ তিনি নম্বৰে কিন্তু সাংঘাতিক ব্যৱসায় কৰিছে তাত কেতিয়াবা কয় যে মানে মই কম পইচা লৈছোঁ আপুনি ফোন কৰিছে যেতিয়াতো মই পইচাই নলম আৰে মই ফোন কৰিলে পইচা নল'ব এইটো কেনেকুৱা কথা কিন্তু তুমি দুখীয়া নিচলা মানুহৰ পৰা কম পইচা লোৱা কোনোবাই লেবাৰ কোনোবাই হাজিৰা কৰিছে তেওঁলোকৰ পৰা কম পইচা লৈ কাম কৰা বা পইচা বিনামূলীয়াকৈ কৰা ক'ৰবাত হয়তো দুটা এটা ঘটনা হ'ব কিন্তু কাৰোবাৰ কাৰোবাৰ অধিক ধন তেওঁলোকে আদায় কৰা বা মেণ্টেল এণ্ড ফিজিকেল টৰ্চাৰ কৰা এনেকুৱা কিন্তু অভিযোগবিলাক আছে এই এইবিলাক কিন্তু এজেঞ্চি বা বিশেষকৈ চৰকাৰে কিন্তু এইটো চাব পাৰে আপুনি যে ছ'চিয়েল জাষ্টিছ এণ্ড এম্পাৱাৰমেণ্টে এইটো চোৱা কিন্তু প্ৰয়োজন আপুনি যে অলপমান যে ইংগিত এটা দিলে যে কিছুমান মানুহে এই ধৰণৰ প্ৰচাৰ বা সজাগতা বেয়া পায় হয় এই ধৰণৰ মানুহখিনিয়ে নেকি মানে এই ধৰণৰ মানুহ মানে আপোনাৰ ৰিহেবৰ মানুহ আছে আৰু কিছুমান মানুহ মানে ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি জড়িত হৈ থাকে আৰু এটা কথা আছে ইয়াতে মানুহে নাজানে দেই এইটো কথা ড্ৰাগছ এৰিবৰ কাৰণে কিছুমান টেবলেট ইউজ কৰা হয় সেই টেবলেটৰ এখন প্ৰেছক্ৰিপশ্যনৰ এটা হিচাপ থাকে ইমানটাহে খাব পাৰিব 15 days 1 month খুব বেছি দুমাহ নহয় জানো তেনেকুৱা এখন বা দুখন প্ৰেছক্ৰিপশ্যন লৈ যায় ক'ত লৈ যায় হোলচেলাৰৰ তাত লৈ যায় এই যে মেডিচিন যে দিয়ে যে ফাৰ্মাচিউটিকেল তাত লৈ যায় এখন প্ৰেছক্ৰিপশ্যন লৈ যায় আৰু তেওঁলোকে এটা বক্স লৈ আহে দুটা বক্স লৈ আহে বাণ্ডিল বাণ্ডিল লৈ আহে আৰু কাক দিয়ে যি ড্ৰাগছ নাখায় তাহাঁতকো দিয়ে তাৰ পৰাও নিচা হয় সিও এটা সাংঘাতিক ধৰণে গাঁৱত শিপাই পৰিছে টেবলেট সেইটো মোৰ ৰেকৰ্ড আছে অন ৰেকৰ্ড মোৰ তাতে প্ৰেছক্ৰিপশ্যনৰ ফটো আছে আপোনাৰ মোক দি দিছে যে এইখিনি এইটো হ'ল প্ৰেছক্ৰিপশ্যন আৰু এইটো হ'ল এনেকুৱা আৰু য'ত মই নক কৰিব লাগে প্ৰশাসনীয় তাত মই নক কৰিছোঁ যে এইটো আপোনালোকৰ এৰিয়া এখন ডিষ্ট্ৰিক্ট এইটো আমুকত আমুকত এনেকুৱা হৈছে এইটো ভিডিঅ' এইটো বাইট ইভেন অল আৰু এওঁলোকক সুৰক্ষা দিয়াৰ দায়িত্ব আপোনালোকৰ প্ৰশাসনক কৈছোঁ যে আপোনালোকৰ দায়িত্ব হ'ল এই মানুহখিনিয়ে যে মোক খবৰটো দিছে তেওঁলোকৰ জীৱনৰ সুৰক্ষাৰ দায়িত্ব আপোনালোকৰ কিন্তু কামটো কৰি এইবিলাক বন্ধ কৰিব লাগে কিন্তু এইবিলাক যি ধৰণে বন্ধ হ'ব লাগিছিলে হোৱা নাই কিন্তু মই যদি এতিয়াও এটা ফোন কৰোঁ দুটামান জেগাত কৈ দিব যে আমাৰ টেবলেটটো চলি আছে মানে ড্ৰাগছ নোখোৱা মানুহক নিচা তেওঁলোককো মানে ড্ৰাগছৰ গ্ৰহণ কৰিবলৈ মানে ইনডাইৰেক্টলি কিছুমানে চেষ্টা কৰিছে আৰু গাঁৱত যিবিলাকে এইবিলাক বিজনেছটো কৰে তেওঁলোকে মানে এই সজাগতা অভিযান কিবা এনেকুৱা ধৰণৰ কাউন্সিলিং কৰিলে সাংঘাতিক বেয়া পায় তাত তাৰমানে তেওঁ গাঁৱৰ মুৰব্বীও হ'ব পাৰে মুৰব্বীৰ পুতেকো হ'ব পাৰে কোনোবা পাৱাৰ মানে গাঁৱৰ কথা কৈছে দেই গাঁৱত কোনোবা শক্তিবান মানুহো হ'ব পাৰে তেওঁৰ কথা চলে তেওঁ এনেকুৱা কৰিছে তেনেকুৱা ধৰণৰ বিভিন্ন মানুহ থাকে গাঁৱৰ কথাটো কিন্তু অলপমান দুখ পালো শুনি কাৰণ যে গাঁৱত তাৰমানে কি হয় একদম আনকণ্ট্ৰোল কিছুমান চিটুৱেশ্যন হৈ যায় পটকৈ খবৰটো চহৰলৈ বা মিডিয়ালৈ বহুত সময়ত নাহে আমি যেতিয়া খোজকাঢ়ি ভিতৰলৈ সোমাই যাওঁ গাঁৱৰ ভিতৰলৈ তেতিয়া মানে এই যে আজি ডেৰ বছৰ মানত মই মানে কি হয় মইতো অন্ধবিশ্বাসৰ ওপৰত বা হিউমেন ৰাইটছৰ ওপৰত হিউমেন ওপৰত বেছি কাম কৰোঁ কিন্তু মই ডেৰ বছৰ মানত যেতিয়া মই ড্ৰাগছৰ যেতিয়া ইমান বেয়া অৱস্থা অসমৰ আৰু চবতকৈ ডাঙৰ কথা মই নেশ্যনেলত যেতিয়া কাম কৰোঁ আপুনি জানে যে তেতিয়া তাৰমানে মোক সোধে আজিকালি অসমত এনেকুৱা তেনেকুৱা লাজতো পাওঁ দিয়কচোন এইবিলাক আৰু এটা মোৰ নিজৰ ষ্টেটখনৰ নিজৰ মোৰ যুৱচামৰ প্ৰতিটো এটা দায়িত্ব আছে সেইকাৰণে মই ভাবিছোঁ যে মই কি পাওঁ নাপাওঁ পিছৰ কথা একদম নীৰৱে নিউজ টিউজো ইমান হোৱা নাই বহুত কম যে নীৰৱে এনেকৈ কাম কৰিছোঁ বহুত ভাল লাগিছে মানে গভৰ্ণমেণ্ট ৰিপৰ্ট আহি গৈছে কানি ইমান পাৰ্চেণ্টে এৰিলে যে আমুকে আমুকে নাম আহি গৈছে ইভেন বাইট আছে যে ছাৰ যোৱাবাৰ আপুনি আহিছিলে দুবাৰ অহাৰ পাছত ইমানখিনি আমাৰ কমি গ'ল নাম কৈ দিছে দেই আমুকে আমুকে এই 20 জন মানুহে এৰি দিলে মই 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 অনুষ্ঠানটো শেষ কৰিব লাগিব দাদা মই এটা দুটা কথা মই চমুকৈ জানিবলৈ বিচাৰিম আপোনাৰ পৰা এটা কথা শুনিবলৈ বা আপুনি হয়তো ক'বলৈও বেয়া পাব তথাপিও মই জানিবলৈ বিচাৰিম মোৰ এগৰাকী সাংবাদিক হিচাপে কিউৰিয়চিটি এইখিনি আপুনি এই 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 ধৰণৰ অনুসন্ধানৰ সময়ত কোনোবা বিগ ফিছ আপোনাৰ চকুত পৰিছে নেকি মানে ধৰক যাক আমি ভালকৈ চিনি পাওঁ কোনোবা ৰাজনৈতিক ব্যক্তি হ'ব পাৰে কোনোবা প্ৰশাসনৰ ব্যক্তি হ'ব পাৰে কোনোবা খুব নাম জ্বলা ব্যক্তি হ'ব পাৰে তেওঁলোক প্ৰত্যক্ষ বা পৰোক্ষভাৱে এই জগতখনৰ সৈতে জড়িত এনেকুৱা কোনোবা নাম নালাগে ক'বলৈ কিন্তু আপোনাৰ অভিজ্ঞতা হৈছে নেকি একদম পুৰা আছে হৈছে অভিজ্ঞতা পলিটিকেল মানুহ আছে আৰু
তেওর মানুহৰ ড্ৰাগছ পাইছে তেওর হাতত পোৱা নাই তেওর হাতত পাবলে ইমানটো সহজ নহয় জি সকলে অভিযান চলাই তেওলোকেও দুখ প্ৰকাশ কৰিছে কাৰণ তেওক ধৰিব নোৱাৰে তেওক ধৰিব পৰা নাই জানি পেলাই এনেকুৱা ঘটনা ঘটিছে এখন অসমতে ঘটিছে আৰু মই ডিষ্ট্ৰিক্টো নুসুধিব আপুনি ঠিক আছে ঠিক আছে আৰু তেওঁৰ মানুহক পাইছে তেওঁৰ মানুহেও কৈছে তেওঁৰ হাতত নপৰা কাৰণে তেওঁ কিন্তু এইকেইদিনত কাম চলাইছে নাই নাজানো ছমাহলৈকে চলাই আছিলে আৰু আৰু এটা কথা মই জানিম যে চমুকৈ মোৰ হাতত দুই মিনিট সময় মাত্ৰ এই যে স্মাগলিংটো হৈ আছে হয় মানে আমদানিটো হৈ আছে এতিয়াতো হয়তো প্ৰশাসনেও জানে আৰক্ষীয়েও জানে ৰাজনৈতিক নেতাও জানে যে ক'ৰ পৰা আচলতে ড্ৰাগছটো আনি আছে তাতে কিন্তু তেওঁলোকে বন্ধ কৰিব পৰা নাই এই গুলি গুলিটো চলি আছে অভিযান চলি আছে সেই সেই লাইনটো বন্ধ কৰা নাই গুলিৰ জৰিয়তে বন্ধ হ'ব জানো ড্ৰাগছ নাই নাই গুলিটো চাওক সাময়িকভাৱে কিছু লোকক ভয় খুওৱা হ'ব এনকাউণ্টাৰ মই ছাপৰ্ট নকৰোঁ মই এজন মানৱ অধিকাৰ কৰ্মী মই নকৰোঁ ছাপৰ্ট আৰু ক'ৰবাত যদি সঁচাসঁচি এনকাউণ্টাৰ হৈছে ইটছ অ'কে ঠিক আছে কিন্তু চেইন ছিষ্টেমটো মানে ব্ৰেক কৰিবলৈ যাওঁতে কাৰোবাক যদি মানে আইনী প্ৰক্ৰিয়া বা যি ধৰণে কৰিব লাগে নকৰি পেলাই এনকাউণ্টাৰ কৰি দিয়া গুলিয়াই দিয়াৰ লগে লগে চেইন ছিষ্টেমটো ব্ৰেক কিমান হ'ব খবৰটোতো নাপায় আৰু ক'ৰ পৰা কি হৈছিলে এইটোত বাধা হয় আৰু দুই নম্বৰ কথা এইটো মই প্ৰথম আৰম্ভণিতে কৈছিলোঁ যে মূল সেইসকলক ধৰিবৰ কাৰণে মোৰ দৃষ্টিত মোৰ মানে মোৰ মই যিখিনি জানো মোৰ গৱেষণাৰ পৰা আমাৰ ৰাজ্যত কিমান আছে মই একজেক্টলি ক'বলৈ অসুবিধা হ'ব কিন্তু আমাৰ উত্তৰ পূৰ্বাঞ্চলত কিছুমান পকেট আছে মণিপুৰ মিজোৰাম অৰুণাচল বা ইণ্টাৰনেশ্যনেল বাৰ্মা হওক আপোনাৰ এইটো কি কয় ম্যানমাৰ হওক এইবিলাক এইটো কি কৰিব লাগিব অসম চৰকাৰে ভাৰত চৰকাৰ আৰু ভাৰত চৰকাৰে আন আন্তঃৰাষ্ট্ৰীয় চৰকাৰৰ লগত বুজা পৰা কৰি চুক্তি কৰি লিগেলাইজ কৰি সেইবিলাকৰ কিন্তু ধৰিব পাৰিব লাগিব তেতিয়াহে কিন্তু কমিব আদাৰৱাইজ নহ'লে কিন্তু তাৰমানে এনেকুৱা হৈ থাকিব মই ক'লোঁ নহয় পেডেলাৰক ধৰিলে তাক মাৰি দিলে বা কেইদিনমানৰ কাৰণে জেলত সোমালে আৰু এটা কথা জেলত সোমোৱা মানুহটো ইমান সহজে ওলাব নোৱাৰে এনেইতো আমি যেতিয়া আগতে নিউজত পাইছিলোঁ পঢ়িবলৈ পাইছিলোঁ আমেৰিকাত বেলেগ ৰাষ্ট্ৰত মই দক্ষিণ আফ্ৰিকা ক'ৰবাৰ ক'ৰবাৰ কথা যে যাৱজ্জীৱন জেল হ'ল আমুক হ'ল তামুক হ'ল ড্ৰাগছ কেছত আমিতো পঢ়িবলৈ পাইছিলোঁ আগততো আমাৰ ইয়াত নাছিলে কিন্তু আমাৰ ইয়াত এতিয়া মই ডাটাছটো লোৱা নাই কিন্তু মোক এটা মিডিয়া চ'ৰ্চৰ পৰা কৈছে দেই মিডিয়া চ'ৰ্চৰ পৰা কৈছে যে আপোনাৰ ওচৰত ডাটাটো আছে নেকি মোক সুধিছিলে নেশ্যনেলে নেশ্যনেল মিডিয়াই সুধিছিলে মোক কৈছে মোৰ লগত নাই কিন্তু আমি এটা খবৰ পাইছোঁ যে যিমানখিনি সোমাইছে পটাপট বহুত ওলাইও গৈছে কিন্তু এইধৰণে যদি যায় ড্ৰাগছৰ কেছত তেতিয়া জানো ইট দিছ ইজ ফেয়াৰ কাৰণ আমি আমি মই এইখিনিতে শেষত মই অনুষ্ঠানটো শেষ কৰিছোঁ মই ধন্যবাদ দিব ডিজিপি মহোদয়ে কৈছে দেই যে ওলাব নোৱাৰা ব্যৱস্থা কৰিছে যদি সেইটো হৈছে ঠিকে আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ ডক্টৰ দিব্যজ্যোতি শইকীয়া অলপ সময় দিয়াৰ বাবে কিন্তু প্ৰমাণটো এইটোৱে চাওক প্ৰথম কথা হৈছে যিমানখিনি ড্ৰাগছ পেডলাৰক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেওঁলোক সোমোৱা খবৰটোহে পাওঁ ওলোৱাৰ খবৰটো নাপাওঁ প্ৰথম কথা আৰু দ্বিতীয় কথা এনেকুৱা বহুত ব্ৰেকিং নিউজ আমি পাইছোঁ যে এজন ড্ৰাগছ পেডলাৰক বা সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে তিনিমাহ পূৰ্বেও তেওঁক অনুৰূপ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছিল তাৰমানে তেওঁ ওলাই আহিছে আকৌ তাৰপিছত তেওঁক সোমাবলগীয়া হৈছে গতিকে এই ধৰণৰ কথা বতৰা বিলাকে কিন্তু ইজি নহয় ড্ৰাগছ এটা মই এটা জাস্ট মই এপিল এটা কৰিব বিচাৰিছোঁ এপিলটো হ'ল যে যি সকলে ড্ৰাগছ গ্ৰহণ কৰে তেওঁলোকক মৰম আৰু সন্মানেৰে চেষ্টা কৰক ৰিহেবত নিয়ক বা কাউন্সিলিং কৰক ডাক্তৰৰ ওচৰলৈ লৈ যাওক সেইখিনি কৰক আৰু দ্বিতীয়তে যিসকল ড্ৰাগছ পেডলাৰ আছে যদি কোনোবাই জানে আপোনাৰ ঘৰৰ মানুহেও নজনাকৈ আপোনালোকে আৰক্ষীক খবৰ দিয়ক আৰক্ষীক খবৰ দিয়ক চ'ৰ্চক খবৰ দিয়ক যে এনেকুৱা এই ধৰণৰ কাম আমাৰ ইয়াত হৈ আছে আপোনালোকে গোপনীয়তা নিজে অৱলম্বন কৰিব লাগিব আৰক্ষীয়েও কোক আপোনালোকে ক'ব লাগিব যে আপোনালোকৰ গোপনীয়তা যাকেই খবৰ নিদিয়ক ইভেন মোকো যদি খবৰ দিয়ে গোপনীয়তা 100% মই অৱলম্বন কৰি মই কাম কৰিম সেই কথাখিনি মই কৰি আহিছোঁ আমি ক'তো মানে নজনাওঁ গতিকে আপোনালোকক মই এটা এপিল কৰিলোঁ আহ্বান জনালোঁ অকণমান মৰমৰ দৃষ্টিৰে চাওক যিসকলে ড্ৰাগছ গ্ৰহণ কৰিছে তেওঁলোকক সুপথলৈ আনিবলৈ চেষ্টা কৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ ডক্টৰ দিব্যজ্যোতি শইকীয়া অলপ সময় দিয়াৰ বাবে আৰু আজিৰ দিনটোত এইটোৱে আমাৰো আপিল সকলোৰে বাবে যে কেৱল আৰক্ষী প্ৰশাসনেই গুলি কৰি বা গ্ৰেপ্তাৰ কৰিয়ে ড্ৰাগছৰ এই এই গোটেই বিষ
বিষচক্ৰটো আসলে শেষ কৰিব নোৱাৰে ইয়াৰ আমাৰ দায়িত্ব কিছু লাগিব আৰু তেখেতে উল্লেখ কৰা ধৰণে কোনোবাই যদি কৰবাত খবৰ পাইছে আৰু কি খবৰ দিয়ক তেওঁলোকৰ ধৰণে কাম কৰি থকা মানুহক খবৰ দিয়ক তেতিয়া নিশ্চয় ইয়াত যথেষ্ট ডাঙৰ এটা অৰিহণা হ'ব ধন্যবাদ শুভৰাত্ৰি